আৰু এবাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ এক দৃশ্য দেখুৱাব বিচাৰিছো গুৱাহাটী বিশ্ববিদ্যালয়ৰ খেলপথাৰত ফুটবলৰ প্ৰশিক্ষণ উত্তৰ পূবৰ প্ৰায়কেইখন ৰাজ্যৰ প্ৰশিক্ষার্থীয়ে অংশ গ্ৰহণ কৰিছে এপছৰ মহানগৰ সমিতি আৰু DSRAৰ যুটীয়া পদক্ষেপে দক্ষ প্ৰশিক্ষকৰ দ্বাৰা দিয়া হৈছে প্ৰশিক্ষণ প্ৰশিক্ষণ গ্ৰহণ কৰা সকলক প্ৰদান কৰা হল মানপত্ৰ এয়া গুৱাহাটী বিশ্ববিদ্যালয়ৰ খেলপথাৰৰ দৃশ্য আমি দেখুৱাইছো ফুটবল খেলিবলৈ আহিছে অৰ্থাৎ ফুটবলৰ প্ৰশিক্ষণ লবলৈ আহিছে একাংশ শিক্ষার্থী বিশেষকৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফুটবল প্ৰশিক্ষণ আমি দেখুৱাইছো এয়া উত্তৰ পূবৰ কেইবাখনো ৰাজ্যৰ প্ৰশিক্ষার্থী অংশগ্ৰহণ কৰিছে এই অনুষ্ঠানটিত এপছৰ মহানগৰ সমিতি আৰু DSRAৰ যুটীয়া পদক্ষেপ দক্ষ প্ৰশিক্ষকৰ দ্বাৰা দিয়া হৈছে প্ৰশিক্ষণ আমাৰ ইয়াতে 10 তাৰিখৰ পৰা এই যিটো ট্ৰেইনিং ছেশ্যন চলিছে এই ট্ৰেইনিংটোত আমাৰ নৰ্থ ইষ্টৰ প্ৰায় নৰ্থ ইষ্টৰ সকলোখন ষ্টেটৰে ল'ৰা আছে আৰু লগতে মহাৰাষ্ট্ৰৰো এজন আমাৰ লগত আহিছে ইয়াতে ট্ৰেইনিং কোৰ্ছ কৰিব এই 5 দিনৰ এই কোৰ্ছটোত আমি যিখিনি শিকিছোঁ আমি সৰু ল'ৰাবিলাক কেনেকৈ শিকাব লাগে কি কৰিব লাগে কেনেকুৱা মেথড আমি ইউজ কৰিব লাগে সকলোবিলাক আমাক আমাৰ যিজন ছাৰ আহিছে ৰবিশংকৰ ছাৰ মণিপুৰৰ পৰা তেখেতে আমাক এই বস্তুখিনি যেনে ল'ৰাখিনি ভালকৈ আমাক শিকাইছে আমাৰ ইয়াতে 10 তাৰিখৰ পৰা এই যিটো ট্ৰেইনিং ছেশ্যন চলিছে এই ট্ৰেইনিংটোত আমাৰ নৰ্থ ইষ্টৰ প্ৰায় নৰ্থ ইষ্টৰ সকলোখন ষ্টেটৰে ল'ৰা আছে আৰু লগতে মহাৰাষ্ট্ৰৰো এজন আমাৰ লগত আহিছে ইয়াতে ট্ৰেইনিং কোৰ্ছ কৰিব এই 5 দিনৰ এই কোৰ্ছটোত আমি যিখিনি শিকিছোঁ আমি সৰু ল'ৰাবিলাক কেনেকৈ শিকাব লাগে কি কৰিব লাগে কেনেকুৱা মেথড আমি ইউজ কৰিব লাগে সকলোবিলাক আমাক আমাৰ যিজন ছাৰ আহিছে ৰবিশংকৰ ছাৰ মণিপুৰৰ পৰা তেখেতে আমাক এই বস্তুখিনি যেনে ল'ৰাখিনি ভালকৈ আমাক শিকাইছে আমাৰ